ঘাঁহ কটা ঠাইৰ পৰা তেজ ওলোৱা বন্ধ কৰিবলৈ ঘৰুৱাভাৱে কিছু পদক্ষেপ ল'ব পাৰোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তৰোৱাল, দা, কটাৰী এইবোৰে মানুহক কেতিয়াবা কাটে। বহু সময়ত ব্লেডেও কাটে আৰু কটা ঠাইৰে তেজ ওলায়। খাটি টার্পিন তেল কটা ঘাত লগাওক, অলপ তুলাত ভিজাই লগাই দিয়ক, তেজ ওলোৱাৰ লগে লগে বন্ধ হ'ব। মানিমুনি এমবুঠি খুন্দি কটা ঠাইত লগালেও তেজ পৰা বন্ধ হয় আৰু ঘাঁহ সহজে শুকায়। 5 গ্ৰাম বন্ধাকবিৰ ৰসত সামান্য পানী মিহলাই দিনে 3-4 বাৰকৈ খালে কটা বা অন্য ঘাঁও শুকাই যায়। ঘাঁহ হ'লে 0.5 গ্ৰাম হালধি বটি পানীৰ লগত মিহলি কৰি দিনে 3 বাৰকৈ খালে ঘাঁহ শুকাই আহিব। যিকোনো ঘাঁতে কেইটামান পচতিয়াৰ পাত খুন্দি প্ৰলেপ দিলেও ঘাঁহ শুকায়। দা, কুঠাৰ, কোৰ আদিয়ে অলপ বেছিকৈ কাটিলে চিলাইৰ আৱশ্যক নহ'লে 4-5 পাতমান পাণ খুন্দি লৈ তাত অলপ বিশুদ্ধ মিঠাতেল মিহলাই ঘাঁহ দুঘৰত ভালদৰে টিপি ধৰি জুইৰ অঙঠাত মামৰ নধৰা পৰিষ্কাৰ কাঁচি এখন গৰম কৰি ঘাঁহৰ ওপৰত ৰখা পাণৰ ওপৰত অলপ সময় সহিব পৰালৈ ধৰি থাকিব লাগে। এনে কৰাৰ পাছত লগে লগে তেজ বন্ধ হ'ব, বিষ বেদনা একেবাৰে নোহোৱা হ'ব আৰু যিমান ডাঙৰ ঘাঁহ নহওক লাগে কটা ঘাঁহ 1 সপ্তাহৰ ভিতৰত শুকাই যাব। বেছি কাটিলে চিলাইৰ আৱশ্যক হ'লে চিকিৎসালয়লৈ লগে লগে লৈ যাব। আপোনালোকে আমাৰ ভিডিঅ'বোৰ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।